নুমলীগড়তো বন্য হস্তীৰ আক্ৰমণত আহত হৈছে এগৰাকী যুৱক আহত হোৱা যুৱকজনৰ নাম দুৰ্গা গড় নুমলীগড়ৰ মিৰি পথাৰত সংঘটিত হৈছে বন্য হস্তীৰ আক্ৰমণৰ ঘটনা দুৱাৰ মহতিয়াই দুৰ্গা গড়ৰ ঘৰৰ ভিতৰলৈ সোমাই গৈছিল হাতীৰ জাক হোৱা পাতিতে হাতীৰ সন্মুখত পৰিছিল দুৰ্গা গড়ৰ পৰিয়ালটো হাতীৰ আক্ৰমণত আহত হৈছে পৰিয়ালটোৰ আন কেইবাজনো লোক ইতিমধ্যে চিকিৎসাৰ বাবে গোলাঘাট অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে দুৰ্গা গড়ক বন্য হস্তীয়ে ভাঙি টছ নছ কৰিছে দুৰ্গাৰ লগতে আন কেইবাজনৰো ঘৰ উৰে নিশা নুমলীগড়ৰ মিৰি পথাৰত চলিছে এইদৰে বন্য হস্তীৰ ত্ৰাহ কোকৰাঝাৰৰ পিছত এয়া নুমলীগড়ৰ খবৰ জনাইছো নুমলীগড়তো এইদৰে বন্য হস্তীয়ে ত্ৰাহৰ সৃষ্টি কৰিছে নুমলীগড়ৰ সাংবাদিক প্ৰণৱ শইকীয়াই প্ৰতিবেদন যুগুত কৰিছিল আমি প্ৰণৱ শইকীয়াৰ প্ৰতিবেদন এই মুহূৰ্তত আগবঢ়াব বিচাৰিম নুমলীগড়ৰ কাষৰীয়া দৈগুঙৰ মিৰি পথাৰ অঞ্চলত আৰু এই সমগ্ৰ অঞ্চলটোত প্ৰত্যেক দিনাই জাক জাক বন্য হস্তী আহি ত্ৰাসৰ সৃষ্টি কৰিছে আৰু এই সমগ্ৰ অঞ্চলটোত যোৱাকালি নিশাও দেখা পোৱা গৈছিলে এটা বৃহৎ বন্য হস্তী যাকে প্ৰৱেশ কৰি এই সমগ্ৰ অঞ্চলটোত উৰে নিশা ত্ৰাসৰ সৃষ্টি কৰে আৰু তিনিটাকৈ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰা সমান্তৰালভাৱে হাতীৰ আক্ৰমণত এজন লোক গুৰুতৰভাৱে আহত হয় আৰু বৰ্তমান মই সেই লোকজনৰ ঘৰত উপস্থিত আছোঁ মই পোনে পোনে জানিব বিচাৰিম কি কবা ক'ত আমাৰ ভাইটো পালে দুখ বুকুত পাইছে মানে এই হাতী এইফালে পাই আহিলে আৰু ই পলাব লৈছিলে পলাব নোৱাৰিলে ঘৰটো ভাঙিলে খুন্দা মাৰিলে মানে মনতে পাৰিলে খুন্দা মাৰিলে সি দৌৰি সোমাই গ'ল তাৰপৰা সি এতিয়া গোলাঘাটত আছে সি তাক বোলে যোৰহাট লৈ গৈ এনেকুৱা শুনিছোঁ মই কি নাম তাৰ দুৰ্গা দুৰ্গাগড় দুৰ্গাগড় মানে ইয়াত অকলশৰীয়া হাতী আছিলে নেকি জাকটো পাৰ হৈ গ'ল সি অকলে ঘূৰি আহিল ইয়াত এনেকৈ সদায় হাতী ওলাই সদায় সদায় ওলাই থাকে এইফালে দিয়ে পাৰ হয় মানে এই আহি হয় নিশ্চয়কৈ এই সমগ্ৰ অঞ্চলটোত প্ৰত্যেক দিনাই জাক জাক বন্য হস্তীয়ে ত্ৰাসৰ সৃষ্টি কৰি আহিছে কাৰণ সন্ধিয়া হোৱাৰ লগে লগে যিটো হাতীৰ বৃহৎ জাক সেই হাতীৰ বৃহৎ জাকটো বগীধলা অঞ্চলৰ পৰা এই অঞ্চলত প্ৰৱেশ কৰে প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰে প্ৰত্যেক দিনাই কৃষকৰ যিসমূহ শালি ধানৰ খেতি আছে সেই খেতিপথাৰসমূহ খাই তহিলং কৰা সমান্তৰালভাৱে লোকসকলৰ বাসগৃহ ভাঙি প্ৰত্যেক দিনাই অনিষ্ট কৰিছে কিন্তু বাৰম্বাৰ বন বিভাগক খবৰ দিয়া হয় কিন্তু বন বিভাগক খবৰ দিয়াৰ পিছতো দেখা পোৱা যায় বন বিভাগৰ লোক বহু কমকৈহে আচলতে ঘটনাস্থলীত উপস্থিত হয় মোৰ লগত আৰু একাংশ লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদা কি ক'ব ইয়াত সদায় হাতী ওলায় ছটা বাজিলে মানে আপুনি ছটা বাজিলে কোনফালে যাব নোৱাৰে ঘৰতে থাকিবলৈ ধৰক সন্ধিয়া হ'লে আৰু মানে দোকানদাৰীকো কৰিব নোৱাৰে গোটেই সোপা ওলাই আহে কথাৰে আৰু ইফালে যদি ৰাস্তাতে ল'ৰাকেইটাই এই লাইনৰ আমাৰ তিনি লাইনৰ ল'ৰাকেইটাই ইয়াত ধৰি হেৰি কৰে বেৰি ধৰে এইফালে ৰাস্তাত যদি ঘূৰাই দিয়া হ'লে লাইন সোমাই দিয়ে ইয়াত মানে সদায় হাতী ওলাই আৰু ধান চান খাই ধান কথাটো বাদে দিয়ক আপুনি এতিয়া থাকিবলৈ অশান্তি হৈ গৈছে ধন্যবাদ প্ৰণৱ শৰ্মা আজি